Hello everyone, কি খবৰ তোমালোকৰ? এতিয়া আমি কলম চেপ্টাৰটো পঢ়াম। কলমটো কি হয়? কলম ইজ এ স্ট্ৰাকচাৰ্ড মেম্বাৰ ইউজ টু ছাপোৰ্ট এক্সিয়েল কম্প্ৰেছিভ লোড। এক্সিয়েল কম্প্ৰেছিভ লোড ছাপোৰ্ট কৰাৰ কাৰণে আমি এক্সিয়েল কম্প্ৰেছিভ লোডটো ছাপোৰ্ট কৰাৰ কাৰণে আমি কলমটো ইউজ কৰোঁ, হয় নাই? এটা কলমৰ ডায়েগ্ৰাম তোমালোকে চাব পাৰা। তো এতিয়া প্ৰথম তোমালোকক মোৰ ইয়াৰ পৰা কি থাকে কলম চাই লোৱা। one fixed end, one end free, both end pinned, one fixed, one pinned আৰু both fixed, তেনেকুৱা ধৰণৰ থাকে, হয় নাই? এতিয়া তোমালোকৰ আমাৰ এনে ফৰ্মুলাটো হ'ল এইটো হ'ল যোনটো বাকলিং লোড বুলি কোৱা হয় বা ক্ৰিটিকেল লোড বুলি কোৱা হয়, সেইটোৰ ফৰ্মুলাটো হ'ল পাই স্কুৱেৰ ই আই মিনিমাম ডিভাইড বাই এল ই স্কুৱেৰ ইকুইভেলেণ্টটো হয়। আৰু যোনটো তোমাৰ বোথ এণ্ড হিঞ্জ এল ই ইজ ইকুৱেল এল হয়। এটা এণ্ড যদি ফ্ৰী থাকে এল ই ইজ ইকুৱেল টুৱাইচ এল হ'ব। দুটা এণ্ড যদি হিঞ্জ থাকে, এটা এণ্ড ফিক্স এটা এণ্ড যদি হিঞ্জ থাকে তেতিয়া এল ই ইজ ইকুৱেল 0.7 এল হয়। আৰু দুটা এণ্ড যদি ফিক্স হয় এল ই ইজ ইকুৱেল 0.5 এল হয়। তো এইকেইটা নিজে ওলাব পাৰিবা, এইকেইটা মুখস্থ কৰিব নালাগে, নিজে ওলাব পাৰিবা। কেনেকৈ ওলাব পাৰি তোমালোকে চাই লোৱা। এইখনৰ পৰা তোমালোকে চালে গম পাবা। প্ৰথম তোমালোকে মনত ৰাখিব লাগিব চিলিণ্ডাৰনেছ ৰেচিঅ'। এইটো ৰেচিঅ' দেখিছেনে? এইটো কি ৰেচিঅ' বুলি কয়? কলমটো হ'ব এইটো কৈছে এইটো হ'ল চিলিণ্ডাৰনেছ ৰেচিঅ'। চিলিণ্ডাৰনেছ ৰেচিঅ' মানে এল ই যোনটো ইফেক্টিভ লেংথ অফ কলম ডিভাইডেড বাই মিনিমাম ৰেডিয়াছ অফ জাইৰেশ্যন, এল ই ডিভাইড বাই কে। আৰু কে মিনিমামটো কেনেকৈ ওলায়? আই ইজ ইকুৱেল টু এম কে স্কুৱেৰ যে লিখিছিলোঁ মাছ মমেণ্ট অফ ইনাৰ্চিয়া, এইটো এৰিয়া মমেণ্ট অফ ইনাৰ্চিয়া বুলি ধৰি লোৱা। আই ইজ ইকুৱেল এ কে স্কুৱেৰ। তো কে মিনিমাম ইজ ইকুৱেল আই মিনিমাম ডিভাইড বাই এ হ'ব। তো এল ডিভাইড বাই কে মিনিমামটোৰ ৰেচিঅ'টোৱে হ'ল চিলিণ্ডাৰনেছ ৰেচিঅ' হয়। বুজি পাইছা? তো সেইটো কথা মনত ৰাখিবা। এতিয়া তোমালোকৰ এইটো মনত ৰখাৰ পিছত কি আহিলে? মনত ৰখাৰ পিছত এইখিনি বস্তু আহিলে যে কি এইটোতো বুজি পাইছে, এল মানে এল ইকুইভেলেণ্ট লেংথ। তো দুটা এণ্ড যদি হিঞ্জ থাকে, আমাৰ এনে নৰ্মেল ফৰ্মুলাটো কি আছিলে? নৰ্মেল ফৰ্মুলাটো আছিলে এইকেইটা ফৰ্মুলাৰ লগত আমাৰ যোনটো ফৰ্মুলা পাইছিলোঁ, এই ফৰ্মুলাটো পাই স্কুৱেৰ ই আই বাই এল ইকুইভেলেণ্ট লেংথ স্কুৱেৰ, এইটোৰ লগত কম্পেয়াৰ কৰিলে হ'ল এইকেইটা ফৰ্মুলাৰ লগত। ঠিক আছে? যদি দুটা এণ্ড আমি ষ্টাৰ্ট কৰিম, ক'ৰ পৰা ষ্টাৰ্ট কৰিম? দুটা এণ্ড হিঞ্জৰ পৰা ষ্টাৰ্ট কৰিম। দুটা এণ্ড যদি হিঞ্জ থাকে তেতিয়াহ'লে পাই স্কুৱেৰ ই আই বাই এল স্কুৱেৰ হয়। এইটো কি হয়? পি ইটো কি হয়? ইউলাৰ্ছ লোড, ক্ৰিটিকেল লোড, বাকলিং লোড বা ক্ৰিপিং লোড বুলি কয়। এটা এণ্ড ফিক্স আৰু এটা এণ্ড যদি হিঞ্জ থাকে, এটা হিঞ্জ গুচাই দিলোঁ, মানে গুচাই পেলাই এটা ফিক্স কৰাই দিলোঁ, তেতিয়াহ'লে পাই স্কুৱেৰ ই আই বাই এল স্কুৱেৰ হ'ব ইনটু 2। বুজি পাইছেনে? এতিয়া এই হিঞ্জটো গুচাই পেলাই দুটা এণ্ড যদি ফিক্স কৰি দিওঁ তেতিয়াহ'লে পাই স্কুৱেৰ ই আই বাই এল স্কুৱেৰ ইনটু 4। বুজি পাইছা? আৰু যদি এটা এণ্ড ফ্ৰী আৰু এটা এণ্ড যদি হিঞ্জ থাকে, এটা এণ্ড ফ্ৰী আৰু এটা এণ্ড যদি ফিক্স থাকে, তেতিয়াহ'লে পাই স্কুৱেৰ ই আই বাই এল স্কুৱেৰ এই ওপৰৰ 4টো তলত নামি আহিব। সেই কথাটো মনত ৰাখিলে হ'ল। ক্লিয়াৰ হৈছে? সেইখিনি মনত ৰাখিবা। সেইখিনি মনত ৰখাৰ পিছত তোমালোকে এতিয়া কি কৰিব লাগিব? এতিয়া তোমালোকে সেই ইকুৱেশ্যনকেইটা ইকুইভেলেণ্ট লেংথৰ লগত কম্পেয়াৰ কৰিলে হ'ল। এইকেইটা ইকুৱেশ্যনৰ লগত এই ইকুইভেলেণ্ট লেংথটো কম্পেয়াৰ কৰিলে হ'ল। ইকুইভেলেণ্ট লেংথটো কম্পেয়াৰ কৰিলে পাই যাবা তোমালোকৰ ইকুইভেলেণ্ট লেংথটোৰ ভেলুটো কি হয় প্ৰত্যেকটো কণ্ডিশ্যনৰ কাৰণে। হা, এতিয়া আমাৰ আৰু দুটামান কথা ক'ব থাকি গ'ল। লাষ্ট ভিডিঅ'ত যে আমি থিন চিলিণ্ডাৰ থিন স্পেয়াৰ পঢ়িছিলোঁ, তাতে তোমালোকৰ এই ৰেচিঅ'টো কেতিয়াবা সোধে হা, হুপ ষ্ট্ৰেইন যোনটো আছিলে, হুপ ষ্ট্ৰেইন আৰু লংগিটিউডিনেল ষ্ট্ৰেইনৰ মাজৰ ৰেচিঅ'টো থিন চিলিণ্ডাৰৰ কাৰণে। একো নাই, আমি থিন চিলিণ্ডাৰৰ কাৰণে এইটো ভেলুটো আমি পাইছিলোঁ, হুপ ষ্ট্ৰেইন আৰু লংগিটিউডিনেল ষ্ট্ৰেইন। এই দুটা ডিভাইড কৰি দিলে আমি এনচাৰটো এইটো পাওঁ। এইটো পাবা, মনত ৰাখিবা হা। ঠিক আছে? আৰু নেক্সট এতিয়া তোমালোকৰ কি হ'ব? ৰেনকাইন ফৰ্মুলাটো কেতিয়াবা সোধে। ৰেনকাইন ফৰ্মুলা কি হয় চাই লোৱা। ৰেনকাইন ফৰ্মুলা কি হ'ব? ৰেনকাইন ফৰ্মুলা হ'ব, এইটো ৰেনকাইন ফৰ্মুলা কি এপ্লিকেবল ফৰ বোথ মিডিয়াম এণ্ড লং কলম। মিডিয়াম আৰু লং কলমৰ কাৰণে এপ্লিকেবল হয়। ৰেনকাইন ফৰ্মুলা হ'ব 1/π
p ইজ ইকুৱেল টু 1/p প্লাছ 1/p এইটো 1/p r হ'ব ইজ ইকুৱেল টু 1/pc প্লাছ 1/pe 1/pr টো কি হয় 1/pr টো ৰেনকাইন লোড 1/pc টো হ'ব ক্ৰাছিং লোড আৰু 1/pe টো ইউলাৰ্ছ লোড এইটো কথা মনত ৰাখিবা আৰু এই ফৰ্মুলাটো SSC এক্সামত সুধিছে এই এক্সামটো এই ফৰ্মুলাটো সেইকাৰণে মনত ৰাখিবা এই PR ৰ ফৰ্মুলাটো সোধে PR ৰ ফৰ্মুলাটো ষ্ট্ৰেছ C ইনটু A ডিভাইড বাই 1 প্লাছ A ব্ৰেকেটত LE বাই K দা হোল স্কুৱেৰ এই ফৰ্মুলাটো সোধে মানে কোৱেশ্যনত আৰু এটা স্মল a যে লিখিছে a ৰ ভ্যালুটো কেতিয়াবা জানি থৈ দিয়া এই স্মল a ৰ ভ্যালুটো হ'ব এটো হ'ব ষ্ট্ৰেছ C মানে তোমাৰ সাৰকামফাৰেন্সিয়েল ষ্ট্ৰেছ ডিভাইডেড বাই পাই স্কুৱেৰ E এই গুটে ফৰ্মুলাটো মুখস্থ মাৰি থৈ দিবা প্ৰবলেম সলভ কৰিব নাহে ফৰ্মুলাটো অপচনত আহে মানে আৰু ষ্ট্ৰেছ C টো ষ্ট্ৰেছ C টো সাৰকামফাৰেন্সিয়েল নহয় ষ্ট্ৰেছ C টো হ'ব কম্প্ৰেছিভ ষ্ট্ৰেছ A টো হ'ব তোমালোকৰ ক্ৰছ সেকশন অফ কলম আৰু A টো হ'ব ৰেনকাইন কনস্ট্যান্ট মুঠতে মনত ৰাখিবা ৰেনকাইন লোড 1 বাই ৰেনকাইন লোড ইজ ইকুৱেল টু 1 বাই ক্ৰাছিং লোড প্লাছ 1 বাই ইউলাৰ্ছ লোড এই ফৰ্মুলাটো আহে কেতিয়াবা আৰু 1 PR ৰ ভ্যালুটো আহে ষ্ট্ৰেছ C বাই A 1 প্লাছ A LE and equivalent length divided by K equivalent length divided by K to slenderness ratio হয় এটো 1 plus A slenderness ratio মানে বুজি পাইছা আৰু 1 plus A slenderness ratio মানে 1 plus A slenderness ratio stress C by A divided by 1 plus A slenderness ratio the whole square slenderness ratio the whole square A value to whole stress C pi square E হ'ব ক্লিয়াৰ হৈছে এতিয়া নেক্সট একেটা জানিব লাগিব maximum limit of eccentricity এটা maximum তোমালোকে এতিয়া এটো জানিব লাগিব যে কি maximum limit of eccentricity ভ্যালু কেটা জানিব লাগিব এতিয়া তোমালোকৰ যদি সলিড ৰেক্টেঙ্গুলাৰ সেকশন থাকে এনেকৈ সলিড যদি ৰেক্টেঙ্গুলাৰ সেকশন থাকে মানে ৰেক্টেঙ্গুলাৰ হোল যদি থাকে এনেকুৱা তেতিয়া eccentricity is less than d/6 x আৰু y ডাইৰেকশনতো b/6 হ'ব আৰু যদি সলিড ৰেক্টেঙ্গুলাৰ সেকশন থাকে শেপ অফ কোৰটো কিমান হ'ব আমাৰ কোৰৰ শেপটো ৰম্বাস হ'ব তেনেকৈ তোমালোকৰ যদি এই থাকে স্কুৱেৰ ক্ৰছ ৰেক্টেঙ্গুলাৰ থাকিলে ৰম্বাস স্কুৱেৰ থাকিলে স্কুৱেৰে হ'ব আৰু ইচেন্ট্ৰিসিটিৰ ভ্যালু কিমান হ'ব x এটো x ডাইৰেকশন y ডাইৰেকশন বুলি নাই আৰু ইচেন্ট্ৰিসিটিৰ ভ্যালুটো কিমান হ'ব a/6 হ'ব এটো যেনেকৈ less than d/6 আৰু less than b/6 আছিল এটো e is equal to a/6 হ'ব এটো সলিড সার্কুলার সেকশনৰ কাৰণে কি হ'ব সলিড সার্কুলার সেকশনৰ কাৰণে কোৰ অফ শেপ অফ কোৰটো সার্কুলাৰে হ'ব আৰু ইচেন্ট্ৰিসিটি ইজ less than d/6 হ'ব তাৰপিছত নেক্সট আহিব হলো ৰেক্টেঙ্গুলাৰ সেকশনৰ এই ফৰ্মুলাটো মনত ৰাখিব নালাগে খালি মনত ৰাখিবা হলো ৰেক্টেঙ্গুলাৰ সেকশনৰ কাৰণে ৰম্বাস হ'ব যেনেকৈ এটা সলিড ৰেক্টেঙ্গুলাৰ যেনেকৈ ইয়াতে সলিড ৰেক্টেঙ্গুলাৰ সেকশনৰ কাৰণে ৰম্বাস আছে এটা হলো ৰেক্টেঙ্গুলাৰ সেকশনৰ কাৰণে শেপ অফ কোৰটো ৰম্বাসে হ'ব আৰু হলো সার্কুলার সেকশনৰ কাৰণে এটো ইম্পৰ্টেন্ট হয় হলো সার্কুলার সেকশনৰ কাৰণে সার্কুলাৰে হ'ব স্কুৱেৰৰ কাৰণে স্কুৱেৰ হয় সার্কুলাৰ কাৰণে সার্কুলাৰ হয় ৰেক্টেঙ্গুলাৰ কাৰণে ৰম্বাস হয় এটো কথা মনত ৰাখিলে হ'ল কোৰ শেপ হলো বা সলিড যিকোনো ক্ষেত্ৰত আৰু ইয়াৰ ইচেন্ট্ৰিসিটিৰ ভ্যালুটো কিমান হ'ব ইচেন্ট্ৰিসিটিৰ ভ্যালুটো হ'ব তোমালোকৰ ইচেন্ট্ৰিসিটিৰ ভ্যালুটো হ'ব E is less than equal to ডাঙৰ এটো হলো সার্কুলার সেকশনৰ কাৰণে দেই E value to less than equal to eccentricity maximum is less than equal to capital D square plus small d square divided by 8d হ'ব আৰু কোৰ ডায়াটো হ'ব কোৰ ডায়াটো ইমান হৰে এটো ইম্পৰ্টেন্ট হয় আৰু শেপ অফ কোৰটো সার্কুলাৰ হ'ব আৰু নেক্সট আমাৰ থাকি গ'ল স্প্ৰিং ডিজাইনটো এই স্প্ৰিং ডিজাইনটো আমি মেচিন ডিজাইনত পঢ়িম তাতে তোমালোকৰ এই ফৰ্মুলাটো আহে কেতিয়াবা ওয়ালস কারেকশন ফ্যাক্টৰটো আহিছিলে আগতে তো এইখিনি বস্তু আমি মেচিন ডিজাইনত পঢ়িম তেতিয়া হলে বেছি ভালকে বুজিম কাৰণ ডিজাইনিঙৰ বস্তু হৈ গ'ল তো মেচিন ডিজাইনিঙত পঢ়িলে বেছি ভাল হ'ব